মোৰ নাম ভনিতা। বিয়া হোৱা 5 বছৰ হ'ল। এজনী ছোৱালীৰ মাক, ঘৰত মানুহ বুলিবলৈ ননদ, মই আৰু ছোৱালীজনী। এখেত চাকৰি সূত্ৰে প্ৰায়ে বাহিৰত থাকে, সেয়ে তেখেতৰ অবিহনে ঘৰত অকলে সময়বোৰ পাৰ কৰিব লাগে, যাৰ বাবে এপিঠ সময় অতিবাহিত কৰিব লগা হৈছিল। মাজে মাজে ফটো আপলোড কৰোঁ, লাইক আৰু কমেণ্টো বহুত আহে। তাৰ মাজত মোৰ ভাল লগা কমেণ্ট কৰা মানুহজন হ'ল পিয়ম। তাক লগ কৰাৰ সৌভাগ্য পোৱা নাছিলোঁ। হঠাৎ এদিন মুখামুখি হ'লোঁ ননদ আৰু মই। সি গাড়ীখন ৰখাই মাত লগালে, ভনিতা। মই ঘূৰি চালোঁ, পিছে ধৰিব পৰা নাছিলোঁ। দেখাত বহুত ধুনীয়া ল'ৰা, চালে চাই থাকিবৰ মন, সি ক'লে। মোক চিনি পোৱা নাই? মই পিয়ম, ফেচবুকত যে। মই ক'লোঁ, অঁ পাইছোঁ দিয়া। ক'ত থাকা তুমি? পিয়ম, অলপ আগত। ক'ৰবাত আহিছিলা নেকি? মই, অলপ বজাৰ কৰিব আহিছোঁ ৰ'বা। পিয়ম, ব'লা অলপ চাহ খাওঁ আৰু কথা পাতোঁ। মই না কৰিছিলোঁ যদিও যাব লগা হৈছিল, তাক মোৰো ভাল লাগি গৈছিল। সেইদিনা আমি বহুত সময় কথা পাতিছিলোঁ। মাজে মাজে সি মোক লুকাই লুকাই চাই থকা দেখিছিলোঁ। সি মোৰ ফোন নম্বৰটো বিচাৰিছিল, মই কোৱাৰ আগতেই ননদে মোৰ ফোন নম্বৰটো দি দিছিল। হোটেলৰ পৰা ওলাই বজাৰ কৰিব গুচি গৈছিলোঁ। ননদে মোক ক'লে, ল'ৰাজন তামাম দেই, পটাই লোৱা সোনকালে, বেলেগ নহ'লেও অলপ এনজয় কৰিব পাৰিবা। মই হাঁহি মাৰি ক'লোঁ, হয়নে? ঘৰত আহি অলপ জিৰণি লৈ থাকোঁতে পিয়মৰ ফোন আহিছিল, বহুত সময় কথা পাতিছিলোঁ। সি মোক কৈছিল, মই হেনো বহুত ধুনীয়া, মোক তাৰ ভাল লাগিছে হেনো, মোক সি আকৌ লগ কৰিব বিচাৰিলে। মই কৈছিলোঁ, মই বেলেগৰ পত্নী, মোক ভাল লাগিলে কি পাবা? সি ক'লে, বেলেগৰ পত্নী হ'লেও তোমাক বহুত ভাল লাগিছে, লাভ ইউ। মই একো নক'লোঁ। এনেদৰে প্ৰায়ে আমি কথা পাতি থকা হ'লোঁ। কেতিয়াবা আমি গোটেই ৰাতিটো কথা পাতোঁ। লাহে লাহে আমি বেয়া কথা পতা হৈছিলোঁ। মই বুজিছিলোঁ সি মোৰ পতি নথকাৰ সুবিধা ল'ব বিচাৰিছে, তথাপি মই সুবিধা দিয়া নাছিলোঁ। কেতিয়াবা বজাৰত লগ পালে মোক আৰু ননদক বহুত বস্তু কিনি দিয়ে, তাৰ ভিতৰত ব্ৰা, পেণ্টি, লিপষ্টিক, কাজল, মেক্সি আদি। সেইদিনা আছিল সোমবাৰ। দুদিন ঘৰত থাকি মানুহজন নিজৰ চাকৰিৰ ঠাইত যাবলৈ ওলালে, এমাহৰ বাবে দৰমহা হোৱাৰ পিছতহে ঘৰত আহে। মই গা ধুই দুপৰীয়া ভাত বনাই খাই শুই আছিলোঁ, তেতিয়া 5টামান বাজিছিল। হঠাৎ কলিং বেল বজাত সাৰ পালোঁ। বিছনাত ফোনটো চালোঁ কিন্তু নাপালোঁ। উঠি গৈ দৰজাখন খুলি দি চক খাই উঠিছিলোঁ। এয়া কোন? পিয়ম দেখোন, ই আমাৰ ঘৰ কেনেকৈ চিনি পালে? এনেতে পিছফালৰ পৰা ননদে মাত লগালে, বৌ, তেওঁক মই মাতিছোঁ, তুমি শুই থাকোঁতে তেওঁ ফোন কৰি আছিল, তুমি গম নোপোৱাত মই ৰিচিভ কৰিলোঁ। মই তেওঁক এড্ৰেছটো দি আহিব ক'লোঁ আমাৰ ঘৰলৈ। তেতিয়া মই ক'লোঁ, কোনোবাই গম পালে কি হ'ব? তাই ক'লে, কোনে গম পাব, ঘৰত তুমি আৰু মইহে, দাদা এমা নাথাকেই। মই তাক বহিব দি ফেচ হ'ব গৈছিলোঁ। মই বাথৰুমৰ পৰা আহি পাওঁ মানে ননদে চাহ দি কথা পাতি আছিল, ময়ো সিহঁতৰ লগত বহি তাৰ লগত কথা পাতিব ধৰিছিলোঁ। ননদ আৰু সি প্লেন কৰিলে চিনেমা চাব যোৱাৰ, আৰু ৰাতি বাহিৰতে খাই অহাৰ কথা, উপায় নাই, সেয়ে ময়ো যাবলৈ বাধ্য হৈছিলোঁ। মই ধুনীয়া ৰঙা ৰঙৰ শাড়ী এখন, ক'লা ৰঙৰ ব্ৰা আৰু পেণ্টি, পাতলকৈ অলপ লিপষ্টিক আৰু কাজল লগাই সাজি কাচি ওলাইছিলোঁ। সি দেখাৰ লগে লগে পাগল হৈ থৰ লাগি চাই আছিল মোক। মই ক'লোঁ, কি চাই আছা? সি একো নাই বুলি কৈ মিচিকিয়া হাঁহি এটা মাৰিছিল। ননদে জিন্স আৰু টপ এটা পিন্ধি ওলাই আহিছিল। একেলগে গাড়ীত উঠি চিনেমা হল পাইছিলোঁ। মাজে মাজে সি মোক চাই আছিল। হলত সি আমাৰ দুয়োৰে মাজত বহিছিল। মাজে মাজে সি মোৰ আঁঠুৰ ওপৰত আৰু পেটত লগাই আছিল। মই একো নোকোৱাত সি সাহস পাই মোৰ টপিনা আৰু কমলা দুটা লাহে লাহে টিপিব ধৰিছিল, আৰু সি মোৰ হাত এখন তাৰ বেঙেনাটোৰ ওপৰত লগাই দিছিল। মই লাহে লাহে গৰম হৈ গৈছিলোঁ।
এবাৰ হাতখনেৰে তাৰ বেঙেনাটো টিপি দিলোঁ। বাপৰে, ইমান ডাঙৰ! মোৰ হাজবেণ্ডতকৈ দুগুণ ডাঙৰ। মোক পগলা কৰি পেলাইছিলহে। চিনেমা শেষ হোৱাত আমি ৰেষ্টুৰেণ্ট এখনত খাই ঘৰলৈ উভতিছিলোঁ। ঘৰ পাওঁ মানে ৰাতি 11টা বাজিছিল। অলপ সময় ড্ৰয়িং ৰুমত বহি ৰেষ্ট লৈছিলোঁ। ননদে ক'লে, প্ৰিয়ম এতিয়া ক'ত হ'ব বৌ? মই ক'লোঁ, ইয়াতে হ'ব। তাই ক'লে, তোমাৰ লগত হ'লে কিবা অসুবিধা হ'ব নেকি? মই ক'লোঁ, নালাগে নেকি? তাই ক'লে, একো নহয়, অলপ এনজয় কৰি লোৱা ভালদৰে, মই শুমগৈ এতিয়া। তাই শুব গুচি গৈছিল। মই প্ৰিয়মক ক'লোঁ, ব'লা ৰুমলৈ। সি ক'লে, আজি কিন্তু তুমি শুব নোপোৱা। মই সুধিলোঁ, কিয়? সি ক'লে, গম পাবা নহয়, মোৰো মনটো ভাল লাগিব ধৰিছিল। ৰুমত সোমাই সি দৰজাখন বন্ধ কৰি দিছিল আৰু মোৰ ওচৰত থিয় হৈ ক'লে, তোমাৰ উদ্দুটা ইমান ধুনীয়া, চুহি দিওঁ নেকি? মই একো নক'লোঁ। সি মোক সাৱটি লৈ মোৰ উদ্জুৰি চুপিব ধৰিছিল আৰু তাৰ বেঙেনাটোৱে মোৰ পেটত খুচি আছিল আৰু এখন হাতেৰে মোৰ টপিনা টিপি আছিল। লাহে লাহে কাপোৰৰ ওপৰেদি কমলা দুটা টিপিব ধৰিছিল। মই উত্তেজনাত ছটফটাবলৈ ধৰিছিলোঁ। শাৰীখন খুলি সি মোক বিচনাত বগৰাই দি পেটিকোটৰ ৰছীডাল খুলি ব্লাউজটো খুলি দিছিল। এজন অচিনাকি ল'ৰাৰ আগত মই ব্ৰা আৰু পেণ্টি পিন্ধি শুই আছিলোঁ। সি মোৰ গোটেই শৰীৰত চুমা খাই মোক গৰম কৰি পেলাইছিল। উত্তেজনাত মই থাকিব নোৱাৰি তাক টানি বিচনাত বগৰাই লৈ তাৰ গোটেই কাপোৰ খুলি তাৰ বেঙেনাডাল মুঠি মাৰি ধৰিছিলোঁ। ইমান ডাঙৰ, মুখত লৈ চোহাৰ আমেজেই বেলেগ। মই লাজ নকৰি চুহিব ধৰিছিলোঁ। সি উত্তেজনাত থাকিব নোৱাৰি পানী বাহিৰ কৰি দিলে মোৰ মুখৰ ভিতৰতে। মই বেঙেনাটো ভালদৰে চেলেকি চাফা কৰি বাথৰুমলৈ গৈছিলোঁ। সি বিচনাত শুই পৰিছিল। মই বাথৰুমৰ পৰা ওলাই আহি বিচনাত বহিছিলোঁ। মোক দেখি তাৰ আকৌ দাং খাই গৈছিল। সি মোক বিচনাত শুৱাই লৈ ব্ৰা আৰু পেণ্টি খুলি লৈ ভৰি দুখন মেলি পিঠাখন চুহিব ধৰিছিল। মাজে মাজে কমলা দুটাও চুপিব ধৰিছিল। পিঠাখনত জিভা ভৰাই চেলেকি দিয়াত মই পানী এৰি দিছিলোঁ। সি চব চুহি খাই দিছিলে। মই ঠাণ্ডা হৈ পৰিছিলোঁ, কিন্তু সি জানো এৰি দিব। আকৌ ভৰি দুটা মেলি তাৰ বেঙেনাডাল মোৰ পিঠাখনত ঘঁহাব ধৰিলে। বহুতবাৰ চেষ্টা কৰিও সোমাব পৰা নাছিল। এবাৰ অলপ সোমাল যদিও মই দুখ পাই চিঞৰি দিছিলোঁ, ইমান ডাঙৰ তোমাৰটো, সোমালে মই মৰিয়ে যাম অ' প্ৰিয়ম। তেতিয়া সি ক'লে, আজি অলপ কষ্ট হ'ব দিয়া, কিন্তু মই আছোঁ নহয়। সি মোৰ উদজুৰি চুপি এইবাৰ জোৰেৰে হেঁচি দিছিলে। মই মৰি যোৱাৰ দৰে চিঞৰি উঠিছিলোঁ, অ' মা প্লিজ উলিয়াই দিয়া। ইতিমধ্যে তাৰ সেইডাল নাভিলৈকে পাই গৈছিল। মই চিঞৰি আছিলোঁ। সি এবাৰ উলিয়াই দিলে বেঙেনাটো। তেজেৰে ৰঙা হৈ গৈছিল, ভয়ত চকু মেলিব পৰা নাছিলোঁ। সি তাৰ বেঙেনাটো মুচি মোৰ পিঠাখনো মুচি দি মোৰ কাষত শুই পৰিছিল। তাৰ বেঙেনাটো ফিট হৈ আকাশলৈ মূৰ কৰি থকাত বেয়া লাগি গ'ল। মই, প্ৰিয়ম বেয়া পাইছা মোক? প্ৰিয়ম, না, মই তোমাৰ উঠি আছে নহয়, ভৰাই দিয়া, তোমাৰ বাবে আজি চব সহ্য কৰিম। প্ৰিয়ম, নালাগে দিয়া, মই হাতেৰে কাম চলাই ল'ম। মই, দিয়া ভৰাই, একো নহয়। সি উপায় নাপায় মোৰ ওপৰত উঠি বেঙেনাটো লগাই দিয়াত মই পিঠাখন মেলি দিলোঁ। সি সোমোৱাই দিছিলে। দুখ পাইছিলোঁ যদিও তাৰ বাবে সহ্য কৰিছিলোঁ। লাহে লাহে বিষ নোহোৱা হ'ল। ময়ো সহযোগ কৰিব লৈছিলোঁ। আৰু জোৰেৰে দিয়া প্ৰিয়ম, বহুত সুখ দিছা, সদায় মই তোমাক কৰিবলৈ দিম, তোমাৰ যেনেকৈ মন যায় কৰি থাকিবা। প্ৰিয়ম, ভনীতা, তুমি আঁঠু কাঢ়ি লোৱা, তোমাক ডগী ষ্টাইলত কৰিম। মই, নাই আজি নকৰোঁ, পিছত কৰিম। সি হ'ব বুলি কৈ থাপ দি গৈছিল। মাজে মাজে কমলা দুটা টিপি চুমা খাই কৰি আছিল আৰু এটা সময়ত দুয়ো পানী বাহিৰ কৰি তেনেকৈয়ে শুই আছিলোঁ। ৰাতিপুৱা কেতিয়া হ'ল গমেই পোৱা নাছিলোঁ। ননদে মতাতহে সাৰ পালোঁ, ননদ ৰাতি বেছি হ'ল নেকি, উঠিবই পৰা নাই যে। উঠা, ব্ৰেকফাষ্ট ৰেডি। প্ৰিয়ম, অলপ ৰ'বা, ৰাতি ভালকৈ নহ'ল, এবাৰ আকৌ কৰোঁ। ননদ,
দিনটো আছেইচোন, এতিয়া বাদ দিয়া, পিছত কৰিবা। আমি দুয়ো ফ্ৰেছ হৈ ব্ৰেকফাষ্ট কৰি ননদজনীৰ ৰুমত গৈছিলোঁ। কথাৰ মাজতে তাই সুধিলে, বৌ মোক হ'লে পাৰ্টি লাগিব, ইমান চান্স দিলোঁ, এনজয় কৰিব। তামাম জুতি ল'লা ন, মই নক'বা আৰু, বেছি নহ'লোঁ, ইমান কষ্ট পাইছোঁ জানা, বহুত শকত আৰু ডাঙৰো বেঙেনাটো। ননদ, ল'ৰাজন কেনেকুৱা? মই দেখাতহে শান্ত, কিন্তু কৰাৰ সময়ত একো নুবুজে, কিন্তু কৰি বেয়া লগা নাই। তেনেতে পিয়ম সোমাই আহিছিল, টাৱেলখন তম্বু আকৃতিৰ দৰে হৈ আছিল। তাক দেখি ননদ আৰু মই খিলখেলে হাঁহি দিছিলোঁ। সি কাষত বহি মোৰ পিনে চাব ধৰিছিল। মই মেক্সি এটা পিন্ধি আছিলোঁ, ওপৰৰ ফালেৰে কমলা দুটা দেখা পাই আছিল। সি উত্তেজনা ৰ'ব নোৱাৰি মোক সাৱটি ধৰিছিল ননদৰ আগতে। মই এৰুৱাব খুজিও এৰুৱাব নোৱাৰি ক'লোঁ, তাই আছে দেখা নাই? ননদ, বৌ একো নহয় দিয়া, পিয়মৰ চাগে বহুত মন গৈছে, অলপ এনজয় কৰা। মোক বিএফে ফোন কৰি আছে, মই তোমাৰ ৰুমত গৈ কথা পাতোগৈ। সি মোক বগৰাই বিচনাত পেলাই দি মেক্সিটো পেটলৈ দাঙি লৈছিল। ৰঙা পেণ্টিৰে আৱৰি থকা পিঠাখন চিপচিপীয়া হৈ আছিল, পেণ্টিটো খুলি দিছিল বৰ আগ্ৰহেৰে, চুলিৰে ভৰি আছিল পিঠাখন। আঙুলি এটাৰে মোৰ হেঁচা পিঠাখনৰ ফাঁকটো লাৰিব ধৰিছিল। মই উত্তেজনাত কুচমুচ হৈ গৈছিলোঁ। এইবাৰ মোক কোলাত লৈ বাথৰুমলৈ গৈ পিঠাখন ধুই ব্ৰাটো খুলি দিছিল। দুয়ো উলংগ হৈ পৰিছিলোঁ, আকৌ ৰুমলৈ দাঙি লৈ আহিছিল। এনে লাগিছিল মই যেন তাৰ ঘৈণীয়েক, ঘৈণীয়েকক কৰাৰ দৰে যি ইচ্ছা তাকেই কৰিছিল। উত্তেজনাত মই একো ক'ব নোৱাৰা হৈ পৰিছিলোঁ আৰু তাক বিচনাত বগৰাই তাৰ ডাঙৰ বেঙেনাটো ললিপপৰ দৰে চুহিব ধৰিছিলোঁ। উত্তেজনাত সি চিঞৰিব লৈছিল, ভনীতা গুটিডাল সোমোৱাই লোৱা না, মোৰ পানী ওলাই যাব। সি বেঙেনাটো মুখৰ পৰা উলিয়াই মোক ডবি ষ্টাইলত লৈ তাৰ প্ৰকাণ্ড বেঙেনাডাল মোৰ পিঠাখনত ভৰাই দিছিল। ৰাতি ফুপুলা কৰাৰ বাবে পিঠাখন ঢিলা হৈ আছিল। লাহে লাহে সি গতি বঢ়াই দিছিল আৰু ক'ব নোৱাৰাকৈ মোৰ হেঁচা পিঠাখনৰ পৰা ৰস বাহিৰ হৈ মজিয়াত পৰিব ধৰিছিল। তাৰ কিন্তু ওলোৱা নাছিল, সি স্পীড বঢ়াই কিছু সময়ৰ পিছত পানী উলিয়াই দিলে। আমি বিচনাত শুই গৈছিলোঁ, ভাগৰত টোপনি আহি গৈছিল। ননদৰ মাততহে সাৰ পালোঁ, ননদ বৌ ভাত নোখোৱা নেকি, নে পেট ভৰিলি? মই মেক্সিটো পিন্ধি লৈছিলোঁ কিন্তু সি উলংগ হৈয়ে আছিল। প্ৰিয়ম, আকৌ কেতিয়া আহিম ভনীতা? মই একো নামাতিলোঁ, ননদে ক'লে তোমাৰ মন গ'লেই আহিবা। মই ইমান নালাগে দিয়া, মই ফোন কৰিলে আহিবা, আৰু এইবাৰ ননদক খুৱাম তোমাক। তাই লাজতে ওলাই গৈছিল আৰু সি কাপোৰ পিন্ধি মোক চুমু এটা খাই গুচি গৈছিল।